সভাপতির বিরুদ্ধে তিনিচুকীয়া থানাত এজাহাৰ দাখিল কৰিছে প্ৰবাল নিয়োগে। প্ৰৰোচনামূলক মন্তব্য কৰাৰ অভিযোগতে সুজিত সৰকাৰৰ বিৰুদ্ধে গোচৰ তৰিছে আলফা নেতাগৰাকীয়ে। সুজিত সৰকাৰৰ বিৰুদ্ধে প্ৰাণে মৰাৰ ভাবুকি দিয়াৰ অভিযোগ তুলিছে প্ৰবাল নিয়োগে আৰু এজাহাৰত হত্যাৰ ভাবুকিৰ কথা উল্লেখ কৰি সুজিত সৰকাৰৰ বিৰুদ্ধে বিহিত ব্যৱস্থা লোৱাৰ দাবী উত্থাপন কৰিছে আলফা নেতাগৰাকীয়ে। সুজিত সৰকাৰ শিলাদিত্যৰ লগতে কেইবাজনকো উচাপনিমূলক মন্তব্যৰ বাবে ৰাজ্যত ভাতৃভাতি সংঘৰ্ষ সংঘটিত হোৱা বুলি অভিযোগ উত্থাপন কৰিছে প্ৰবাল নিয়োগে। প্ৰৰোচনামূলক মন্তব্যৰে ৰাজ্যত ভাতৃভাতি সংঘৰ্ষৰ সৃষ্টি কৰা এনে লোকসকলক শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী জনায় আলফা নেতা প্ৰবাল নিয়োগে। সুজিত চৰকাৰৰ বিৰুদ্ধে এজাহাৰ দাখিলৰ সময়ত প্ৰবাল নিয়োগৰ লগতে তিনিচুকীয়া থানাত কেইবাটাও দল সংগঠনৰ শতাধিক লোক উপস্থিত আছিল। এতিয়া আমি অনুভৱ কৰি আহিছোঁ যে যিটো আমি পূৰ্বে অনুমান কৰিছিলোঁ এইটো সঁচা হ'লে গৈ আছে যে পৃষ্ঠপোষকতাটো কিন্তু চৰকাৰে কৈছে। সেইকাৰণে ইমান দমালি মাৰি মাৰি শাসক দলৰ এজন বিধায়কে কথাখিনি কৈ আহিব পাৰিছে। এই গোটেই পৰিৱেশটো সৃষ্টি কৰি আহিছে এই শিলাদিত্যই, কিন্তু ইয়াক কিন্তু গ্ৰেপ্তাৰ কৰা নাই। ইয়াৰ বিপৰীতে শিলাদিত্যৰ মন্তব্য যেতিয়া কাউণ্টাৰ দিবলৈ গ'ল, কটুত্ব দিবলৈ গ'ল, মই জিতেন দত্ত বা মৃণাল হাজৰিকাই এতিয়া কিন্তু আমাক ধৰপাশৰ আৰম্ভ কৰি দিছে আইন সমান বুলি কোৱা কেইজনে, আৰু যিয়ে এদিন জাতীয়তাবাদৰ নেগুৰত ধৰি আজি শাসনৰ গাদী দখল কৰি আছে, জাতি আৰু ভেটিৰ মাটি কোৱা কেইজনে আজি শাসনৰ ভাগ দুইডাল ধৰি আছে। ইয়াতকৈ আৰু নিৰ্লজ্জ কি হ'ব পাৰে? আজি প্ৰমাণ হ'ব এইখন চৰকাৰক লেংটা কৰি দিম। যদি সুৰজিৎ বিশ্বাসৰ শিলাদিত্য গ্ৰেপ্তাৰ কৰে তেতিয়াহ'লে মই চেলুট মাৰিম অসম চৰকাৰক, আৰু নহ'লে মই এই চৰকাৰখনক থু পেলাম আৰু আমাৰ সতীৰ্থ সহযোদ্ধাসকলে আইনৰ সমান কথা কোৱা হ'ব চৰকাৰখনক, জাতি মাটি ভেটি কোৱা চৰকাৰখনক। আজি প্ৰমাণিত হ'ব মোৰ এফআইআৰ পাছত আইন সকলোৰে বাবে সমান নে কাৰ বাবে এইসকলে আইন প্ৰয়োগ কৰি আছে? আজি স্পষ্টভাৱত দুধ কা দুধ পানী কা পানী প্ৰভু জায়গা প্ৰমাণ হ'ব আজি গাখীৰ আৰু পানীৰ পাৰ্থক্য।